আজি গোটেই দিনটো তোমাক স্টাডি কৰি খুব ভাল লাগিল। তোমাৰ লগত বিজনেস পার্টনার হবলৈ পালে আমিও সুখী হম। থ্যাংক ইউ সো মাচ আন্টি। তুমি কিন্তু বিরাট রাইজ কৰিবা দেই। অবশ্য অলপ আগতে মই এবাৰ ট্ৰাই নকৰা নহয়, টু ফোনটো সুইচ অফ হৈ আছে। মইও কৰিছিলো এবাৰ, হে কি সুইচ অফ বুলি কলে। ৰসু, ই তই কথাবোৰ কাৰবা কৈছ নেকি? অ কৈছো। হে কাক কৈছ? গোটেই সংসাৰৰ মানুহক কৈছো। অ জেঠাই, আপুনি যে কি কথাবিলাক কৈ থাকে নহয়, মই বাৰু কাক এইবিলাক কথা কবলৈ যাম? আপোনাৰ অৱস্থাটো দেখি একেবোৰ কথাকে বাৰে বাৰে খুলি থাকিবলৈ মোৰো বেয়া লাগিছে। কিন্তু মনটোৱে মনা নাই স্যাৰ, মানে কথাবোৰ জানিবলৈ মনটো উস্পিছ লাগি আছে। কি কথা? মানে বৰ কথা। তাই তেনেকৈ ঘৰখন এৰি থৈ গুচি যোৱাৰ পাছত আমি আগপিছ নভবাকৈ পুলিচত কেছ দিলো। আগপিছ নভবাকৈ মৃত্তিকৰ মাক দেউতাকক কথা শুনালো। ভালে কৰিলে, সিহঁতৰ ঘৰখনেইতো বাধ্য কৰাইছিলে তাইক এইবোৰ কৰিবলৈ। পুলিচ কেছ, টিভি নিউজ এইবিলাকেতো আমাক সকলোকে লাজ অপমানত পেলাইছিলি। এতিয়া তাই ঘূৰি অহাৰ পাছত সেইখন ঘৰৰ মানুহে যে তাইক আকৌ আকোৱালি ল'ব সেইটোতো মোৰ মনে নধৰে। আগৰ কথাবোৰ যদি পাহৰিলেওহেঁতেন এতিয়াতো আৰু কিবা এটা ভাল হ'ব বুলি মই কোনো পথে বিশ্বাস কৰিব নোৱাৰোঁ। কথাটো অৱশ্যে হয়, কিন্তু বৰ্মা তাইতো মানুহে কিমান সহ্য কৰিব তাই আৰু। এতিয়া তাই উভতি আহিব বুলি শুনিলেই আকৌ সেইখন ঘৰত এটা হুলস্থুল লাগিব। সেইবোৰ ভাবিহে মোৰ একেবাৰে পেটতে হাত ভৰি লুকাইছে। মই আকৌ সেইটো কথা ভবা নাছিলো নহয়। আৰু ওচৰ চুবুৰীয়াবোৰতো আছেই। মৃত্তিকৰ ঘৰখনক বদনামী কৰিবলৈ আমি আৰু ৰঞ্জুনে মিলি সেইবোৰ ঘটনা ঘটোৱা বুলি নক'বনে তেওঁলোকে? শুনক বৰ্মা, কোনে কি সিদ্ধান্ত লয় মই নাজানো, কিন্তু তাই যে মৃত্তিকৰ ঘৰখনৰ পৰা ওলাই আহিল আৰু উভতি নোযোৱাটোৱে ভাল হ'ব। অন্তত তাই শান্তিত থাকিব পাৰিব। চাহ উতলি শেষেই হ'ল, ৰহ বৰ্তাৰক চাহ একাপ দিয়া আকৌ। দিয়ক দিয়ক। মইনা ভালে আছা? ভাল। আপোনাৰ কেনেকুৱা? আছো দিয়া। আজি আপোনালে মই ফোন কৰিম বুলি ভাবিয়ে আছিলোঁ, ইমান মনত পৰি আছে। তোমাৰ ওচৰত কোনোবা আছে নেকি? নাই নাই, ফোনটো বজা দেখি মই বাহিৰলৈ ওলাই আহিছোঁ। এইখিনি সময়ত ইয়ালৈ কোনো নাহে। বাৰু ঘৰত সকলোৰে ভালনে? ভাল। এতিয়া আৰু বেয়া হ'বনে? আপুনি নাই নহয়, এতিয়া সকলোৰে ভাল। মায়ে কি কৰিছে? আছে। দেউতাই সময়ত মেডিচিনবোৰ খাইছেনে? ভালকৈ সময়ত খোৱা লোৱা কৰিছেনে নাই? খায়। আৰু সময়ত খোৱা বোৱা দিছাতো? দিছোঁ। এতিয়া দাদাৰ লগত অফিচলৈ ওলাই গৈছে। কাবেৰী আছে নেকি? নাই। শিল্পী স্কুললৈ গ'লনে? গৈছে, কাবেৰী বাইদেৱে লৈ গৈছে। শিল্পীক ভালকৈ চকু দিবা, তাইৰ খোৱা বোৱাটো চাবা, আৰু পাৰিলে স্কুলৰ পৰা অহাৰ পিছত অকণমান শুবলৈ দিবা। বৌ, আপুনি মোক যেনেকৈ কৰিবলৈ কৈছে সকলোবোৰ মই তেনেকৈয়ে কৰি আছোঁ। কিন্তু এটা কথা বৌ। কি কথা? কোৱা। আপুনি সদায় সদায় এইখন ঘৰৰ সকলোৰে ফোন কৰি খবৰ লৈ থাকে, যিখন ঘৰে আপোনাক ইমান বেয়া পায়, আপোনাক কিমান অশান্তি দিলে। এই অশান্তিত থাকিব নোৱাৰি আপুনি ঘৰ এৰিবলৈ বাধ্য হৈ গ'ল। সেইখন ঘৰৰ আপুনি ইমান খবৰ লৈ থাকিব লাগে কিয়? অঁ, কিন্তু মই তেনেকৈ নাভাবোঁ নহয়। তেওঁলোকতো মোৰ ঘৰৰে মানুহ। তেওঁলোকে আজি মোক বুজি নোপোৱাৰ কাৰণেহে শত্ৰুজ্ঞান কৰিছে। কিন্তু চাবা, কালিলৈ যেতিয়া তেওঁলোকে মোক বুজি পাব তেতিয়া সকলো ঠিক হৈ যাব। সেই বুলি ময়ো তেওঁলোকক শত্ৰুজ্ঞান কৰি আঁতৰি গ'লে ঘৰখন ভাগ ভাগহে হ'ব। বাৰু মই ঘৰখনৰ খবৰ ল'বলৈকে ফোন কৰিছিলোঁ। এতিয়া ঘৰখনৰ সমস্ত দায়িত্ব তোমাৰ ওপৰতে মইনা। তুমি ভালকৈ ঘৰখন চলাবা আৰু নিজেও ঠিকে থাকে থাকিবা। ঠিক আছে দিয়া, এতিয়া ৰাখোঁ। ৰঞ্জুন বাৰু ভালে আছে নে নাই? ক'ত থাকিব পাৰে তাই? চে, খবৰ এটা ল'ব পৰা হ'লে ঘৰলৈ গৈ গুণগুণ থকাৰ অৱস্থাত ফোন কৰাটো অসম্ভৱ। ইয়াৰ পৰাই ফোন এটা কৰোঁ। অপল্লবকুৱা মই মানে এনেই ফোন কৰিছিলো এনেই অফিসৰ একো বিশেষ কথা নাই তোমাৰ খা খবৰ লবলৈ ফোন কৰিছিলো ভালে আছেনে ভালে আছো মাজতে বৰ খবৰটো শুনিছিলো বইটা ঠিকে আছে মানে তেওঁ ভুটি নাই নাই ৰঞ্জনৰ একো খবৰ পোৱা নাই পুলিশ থানাত মিসিং কেস এটা দিয়া হৈছে অ হয় নেকি পুলিশে কি কৈছে পুলিশে বিচাৰ খুচাৰ কৰি আছে বাৰ পল্লব হেবুৰ কথা থোৱা তুমি ফোন কৰাৰ কাৰণে ধন্যবাদ আৰু কোৱা অফিচৰ একো প্ৰবলেম হোৱা নাই তো নাই নাই চলি আছে ঠিক আছে বাৰু ৰাখিছো হ'ব ৰঞ্জনক এতিয়ালৈকে বিচাৰি পোৱা নাই আৰু ৰঞ্জন ঘৰত নোহোৱা হৈ আছে কেতো মিত্তিকে মোৰ লগত ইমান সহজভাৱে কথা পাতিছে যে মোৰ কাৰণে এজনী ছোৱালীৰ জীৱন শেষ হৈ গ'ল গোটেই জীৱন কান্দি কান্দি পাৰ কৰিলে জেঠাই ও জেঠাই মই গৈ থাকো দিয়ক যাওইনে ৰচোন অকণমান ব আ জেঠাই আসলতে বৰমাই বাহিৰে জিম্মানে ভালনে দেখাওক কিয় ভিতৰি কিন্তু সাংঘাতিক চিন্তা এটা আছে আসলতে এই ছোৱালী দুজনীৰ চিন্তাই মানুহ দুজনক একেবাৰে জুৰুলা কৰি দিছে এৰাও এতিয়া ৰুণৰ ভৱিষ্যতটো কি হ'ব তাই ক'ত থাকিব সেয়া চিন্তাই বাহ লৈছে ভৱিষ্যতৰ কথা চিন্তা কৰাতকৈ মানুহে বৰ্তমানটোৰ কথা বেছিকৈ চিন্তা কৰিব লাগে মই আৰু বুজাই বুজাই নোৱাৰা হৈ গৈছো আপুনি বুজাবচোন দিনটো মই তাকে হেলো হেফকে বুজায়ে থাকো কিন্তু কি হ'ব তহতে বুজাবি জেঠাই ৰুণে মোক কথা এটা কৈছিল তাই নিজে স্বাৱলম্বী হোৱাকে এটা চাকৰি কৰিব বিচাৰিছে কেনে হয় এইবোৰ কথা ন মই কি জানো জি ভাল দেখে তাকে কৰক আৰু তহতে বুজাবিচোন তাইক তাকে জেঠাই মই মাক কথাটো কম নেকি মা মানে নহয় মানে মোৰ মায়ে মোক কথাটো সুধি আছিলে ৰুণৰ কথা কনে নকওঁ মাক অ তই সিদ্ধাৰ্থক লগে লগে ফোনটো কৰি ক'ব পাৰ মাৰক আজিলৈকে কোৱাই নাই আৰু মাৰক যে কবি সেইটো মোৰ সোধা কথা নে কবি আকৌ ৰুণ এতিয়াৰ পৰা ইয়াত থাকিব সেইখন ঘৰত নহয় ইয়াত কিন্তু তুমি মই জিমানি জিনো কৰো কিয় ৰুণে হেৰুৱা সন্মানৰ কেতিয়াও উভতাই নাপায় আমিও নাপাওঁ গতিকে এইবোৰ বাদ দি ৰুণক ইয়াতে ৰখাৰ ব্যৱস্থা কৰিব লাগিব কিন্তু ইয়াত হঠাই তাই দেউতা তুমি চাগে মোক বেয়া পাই আছা মানে মই তোমাৰ সিদ্ধান্তৰ বিপৰীতে গৈ কিছুমান সিদ্ধান্ত ল'লোঁ কিন্তু দেউতা মই এইটো সময়ত কি কৰিলে ভাল হ'ব কি কৰিলে বেয়া হ'ব একো ধৰিবই পৰা নাই মই বৰ মানসিক চাপত আছোঁ দেউতা প্লিজ তুমি মোক বেয়া নাপাবা আৰু আচলতে ঘৰখনৰ কথা চিন্তা কৰি সকলো কথাই গম পাইছোঁ মই তোক বা ৰঞ্জনক বেয়া পাই থকা নাই কিন্তু এনেবোৰ চিন্তাই মোকো টেনশ্যনত ৰাখিছে দেউতা তুমি একো নোকোৱা কাৰণেহে মই কথাবোৰ সুধিছোঁ মোৰ যদি কিবা ভুল হৈছে মোক ক্ষমা কৰি দিবা এতিয়া কি কৰিলে ভাল হ'ব তুমিয়ে মোক এটা ৰাস্তা দিবা আৰু ৰঞ্জন এতিয়া ইমান অকলশৰীয়া যে মই যদি তেওঁৰ পৰা এতিয়া আঁতৰি আহোঁ ঘটনা বহুত ডাঙৰ হ'ব ৰঞ্জনকো এৰিব নোৱাৰোঁ আৰু মই ঘৰৰ মানুহকো এৰিব নোৱাৰোঁ দেউতা তুমি যদি কোৱা মাৰ লগত কথাবোৰ আলোচনা কৰিব লাগে মই সেইটোও কৰিম নাই নালাগে এতিয়া সেইবোৰ কথা কাৰোৰে আগত কোৱাৰ কোনো প্ৰয়োজন নাই এতিয়া কথাবোৰ তোৰ কথা হৈ থকা নাই গতিকে কথাবোৰ মই ভালকৈ চিন্তা কৰাৰ পিছত তোক মই জনাম কি কৰা উচিত হ'ব ঠিক আছে বাৰু কি হ'ল কৰিবলৈ যায় নেকি কিয় তুমি দেখোন বজাৰ কৰাৰ কথা কৈছিলা লিষ্টখন দিয়া মই খাউটকে বজাৰকেইটা কৰি আনি আজৰি হৈ লওঁ নালাগে আপুনি বজাৰলৈ যাব কিয় বজাৰ কৰিবলৈ গ'লে আৰু কোনবাই কিবা দুষাৰমান শুনক মই সিদ্ধাৰ্থকে মাতিছোঁ বজাৰকেইটা কৰি দিবলৈ সেইবুলি মই ঘৰতে বহি থাকিম নেকি আপুনি পাৰে যদি এবাৰ থানাৰ পৰাহে আহিব লাগিছিল থানালৈ কিয় এই ৰুণৰ খবৰ পালোঁ যেতিয়া এতিয়া এই কেছ চেছবোৰ উঠাই ল'ব লাগিছিল নেকি সেইটো অৱশ্যে হয় পুলিচজনৰ লগত বাৰু আপোনাৰ কেনেকুৱা কেনেকুৱা মানে আছে তেওকে কথাবোৰ ভাঙি পাতি কোৱা হলে ভাল আছিল নেকি আমি আৰু বৰ আকপিছ নভবাকৈ কেছটো দি দিলো নহয় এইবোৰে তাৰ এতিয়া বিপদহে কৰিব আমি বৰ বেছিকৈ হৈছো কলো নেকি বাৰু ছোৱালীজনী নোহোৱা হোৱা কথাটো তুমি সহ্য কৰি থাকা কেনে কি কোৱাচোন মুঠতে যিয়ে নহওক এতিয়া যি কোনো প্ৰকাৰে আমি কেছটো উঠাই ল'ব লাগে কাৰণ প্ৰচাৰ যিমানই বাঢ়িব বদনাম ছোৱালীজনীৰহে হ'ব কথাটো ময়ো ভাবিছো মৃত্তিকৰ লগতো এবাৰ আলোচনা কৰিলো নহলে মৃত্তিককে লগত লৈ গৈ থানাত কেছটো উঠাই লওঁ আৰু হেই নহয় ৰুণৰ খবৰ পালো যেতিয়া আমি দুজনে এবাৰ সেইখন ঘৰলৈ যাব লাগিব কেইদিনমান বাৰু যাওক সেইখন ঘৰলৈ আমি দুজনে গৈ তেওঁলোকৰ ওচৰত ক্ষমা খুজিম তেওঁলোকে কথাবোৰত অলপ লাজু পাই আছে নহয় তুমি কি ভাবিছা অশ্ৰু মই আকৌ এবাৰ সেইখন ঘৰলৈ যাম যাবলৈতো মোৰো মন নাই কিন্তু ৰুণজনৰ স্বাৰ্থতহে এতিয়া সেইখন ঘৰলৈ তাক বিয়া দিলো যেতিয়া জীৱনে মৰণে সেইখনেইতো তাইৰ ঘৰ বেছি এই জেদ বাগৰবোৰ কৈ থাকিলে তাই কাৰণেহে বিপদ বিপদ নহয় অশ্ৰু কাৰণ এতিয়াৰ পৰা কথাবোৰ বেলেগ হ'ব বেলেগ কি বেলেগ ৰুণ এতিয়াৰ পৰা ইয়াত থাকিব সেইখন ঘৰত নহয় ইয়াত কিন্তু তুমি মই যিমানেই যি নকৰো কিয় ৰুণে হেৰুৱা সন্মানৰ কেতিয়াও উভতাই নাপায় আমিও নাপাওঁ গতিকে এইবোৰ বাদ দি ৰুণক ইয়াতে ৰখাৰ ব্যৱস্থা কৰিব লাগিব কিন্তু ইয়াত সদায় তাই সদায় মৃত্তিককো মই কথাখিনি কম এবাৰ সকলো ঠিক হ'ব বুলি মৃত্তিকেতো তাইক ইয়াৰ পৰা লৈ গৈছিল পিছে কি হ'ল ঠিকটো নহ'ল একেটা ভুলকে আৰু বাৰে বাৰে কিমান কৰিম অশ্ৰু গতিকে এতিয়াৰ পৰা ৰুণ ইয়াত থাকিব আমাৰ চকুৰ সন্মুখত আহা বজাৰৰ মোনাটো দি আহি মানুহজনে বাৰু এইটো কি কথা ভাবিছে ৰুণজন সদায় ইয়াত ভাল হ'ব জানো ৰুণজন আপুনি অফিচৰ পৰা বাহিৰে বাহিৰে আহিলে নেকি ইয়েছ বাহিৰে বাহিৰে আহি গ'লো এনে কৈনো কিয় আহিব লাগে তাৰ মানে তুমি মই অহাৰ কাৰণে বেয়া পাইছা ঠিক আছে তেনেহ'লে মই যাওঁগৈ ৰ'ব আপুনি আহিলে মই হ'বলৈ বেয়া পাম দিনটো আপুনি আহিব বুলি ৰৈ থাকো মই ক'ব খুজিছিলো যে ঠাণ্ডা পৰিছে নহয় আপুনি গৰম কাপোৰো পিন্ধি অহা নাই আৰু দেৰিকৈ ঘৰলৈ গ'লে মাহঁতে কি বুলি ভাবিব যোনে যি ভাবে ভাবক মোৰ মন গৈছে মই গুচি আহিলো আপোনাৰ অৱস্থাটো মই বুজি পাওঁ কিন্তু কি কৰিব মই যি উদ্দেশ্য লৈ ইয়াত আহি এনেকৈ আছো কেনেবাকৈ মাহঁতে আপুনি ইয়ালৈ অহা বুলি গম পালে মোৰ উদ্দেশ্যটোচোন পূৰণেই নহ'ব আৰু এনেকৈ অকলশৰে থকাটো কিমান কষ্টকৰ সেয়া মোতকৈ বেছি কোনে বুজি পাব বেলেগৰ কথা মই নাজানো ৰুণজন কিন্তু মই বহুত ভালকৈ বুজি পাওঁ জানো আপোনালৈ চাহ নৰ'ব তো দুই এদিনতে আমার ঘরলে যাম বলি কইছিলা নগাঁওলে কইছিল দুই এদিন বলি আজি তোমার কিমান দিন হল মনত আছে এটা কাম করো দিয়া নহলে কালিলৈ এপাক ঘর পৰা আহো কালিলৈ তেওঁলোক মোৰ নিজৰ মা দেউতা হয় মইহে জানো মোৰো তেওঁলোকক এবাৰ ওচৰৰ পৰা চাবলৈ কিমান মন গৈ আছে এই মৃত্তিকত ই আহিলটো আহিল কত আহিল না হাতো তেতিয়াহ'লে কিবা বেলেগ কামত ব্যস্ত আছে এই ৰাতিখন আকৌ তাৰ কি বেলেগ কাম ওলাল পলাখ কোৱা তুমি তো দুই দিনতে আমাৰ ঘৰলৈ যাম বুলি কৈছিলা নগাঁওলে কৈছিলো দুই দিন বুলি আজি তোমাৰ কিমান দিন হল মনত আছে এটা কাম কৰো দিয়া নহলে কালিলৈ এপাক ঘৰ পৰা আহো কালিলৈ অ তুমি কথাবোৰ একেবাৰে বুজিলো এতিয়া নগলে যাও বুজিছো সোৱাসন ইমান ধুনিয়াকে প্ল্যানিং কৰি থৈ দিছিলো লাগিল নহয় অফিচৰ খেলি মেলি সকলো প্ল্যানিং নষ্ট কৰি পেলাল এটা কাম কৰো আৰু 2-4 দিন মান ম্যাক্সিমাম এসপ্তাহ কিবা এটা কৰি আছো আৰে তাৰ ওচৰলৈ যাম বুলি কৈছো যেতিয়া যাম হসাটো হসা মিছাৰ কি কথা আছে যোৱাটো খটাং ঠিক আছে এনেকে মাদে তাৰ ঘৰলৈ সদায় সদায় যোৱাৰ কথাটোক লৈ কিমান আৰু গুণগুণৰ আগত থাকি দি থাকিম কিবা এটাটো কৰিব লাগিব কি কৰা যায় এতিয়া মাদেউতাই আপোনাক আৰু কি ক'লে প্ৰথমতে তো কোনেও কথাখিনি বিশ্বাসই কৰা নাছিল আৰু বিশ্বাস কৰিবলৈও মই পাছত যেতিয়া মই তোমাৰ লগত ফোনত কথা পাতিলো তেতিয়াহে তেওঁলোকে কথাবোৰ বিশ্বাস কৰিছে মাই কান্দিছিল মানে সকলোৱে যেন প্ৰাণবোৰ উভতাইহে পাইছে হসাই ৰঞ্জন সন্তানক হেৰুৱাৰ বেদনা মই আজিহে বুজি পাইছো দেউতাই কি বুলি ক'লে দেউতাই সকলোৰে মাথো এটাই কথা এতিয়া তোমাক লগ পাব বিচাৰে এবাৰ ওচৰৰ পৰা চাব বিচাৰে আৰু ৰঞ্জন দেউতা এবাৰ তোমাৰ ওচৰলৈ আহিব বিচাৰিছে ইয়ালৈ নাই নালাগে দিয়ক তুমি কথাখিনি বুজিবলৈ যত্ন কৰা ৰঞ্জন দেউতা হয় তেওঁহে জানে তেওঁৰ মনত কি চলি আছে আৰু ৰঞ্জন আজি মই তেওঁলোকৰ চকুত যি দেখিলো সেয়া মই তোমাক ভাষাৰে বৰ্ণনা কৰিব নোৱাৰিম প্লিজ এবাৰ তেওঁলোকৰ মনৰ ইচ্ছাটো পূৰণ কৰিবলৈ দিয়া আৰু মই তোমাক কথা দিছো দেউতাই তোমাৰ সকলো কথাত সাপোৰ্ট কৰিব কাৰণ মই তোমাৰ লগত আছো বুলি জানি তেওঁলোকৰ মোৰ প্ৰতি আস্থাও বাঢ়িছে তেওঁলোক মোৰ নিজৰ মা দেউতা হয় মই হে জানো মোৰো তেওঁলোকক এবাৰ ওচৰৰ পৰা চাবলৈ কিমান মন গৈ আছে কিন্তু কি কৰিম মা দেউতাৰ মুখখন মই দেখিলে মই কি জানি দুৰ্বল হৈ পৰোঁ সেয়া ভাবিহে মোৰ ভয় লাগে নোহোৱা তুমি দুৰ্বল নোহোৱা এতিয়া তোমাৰ লগত মই আছো তোমাৰ সাহস দুগুণ বাঢ়িবহে লাগে তোমাৰ এই যাত্ৰাত মই তোমাৰ সাৰথি প্লিজ ৰঞ্জন দেউতা এবাৰ আহক নেকি হেৰি আপুনি কেতিয়া আহিল মই দেখোন গমেই নাপাওঁ এইমাত্ৰ আহি মানুহ মানে ইয়াত সোমাই আছেহি যে মোক মাথাৰ দিব লাগে বুলি নাভাবিলে নেকি নাই নাই মই তেনেকৈ একো ভবা নাই কিবা এটা টেনশ্যনত আছো টেনশ্যন কিহৰ টেনশ্যন নাই এনেই বুলি ক'লে নহ'ব নহয় আপোনাৰ কিবা এটা হৈছে নহ'লে এনেকৈ আহি মনে মনে সোমাই নাথাকে ই মৃত্তিক ক'ত আহিল ক'ত আহিল নাই অহাটো তেতিয়াহ'লে কিবা বেলেগ কামত ব্যস্ত আছে এই ৰাতিখন আকৌ তাৰ কি বেলেগ কাম ওলাল মইনো কি জানিম সি আহিলে সুধি ল'বা তাক মই সুধিম বাৰু কিন্তু আপুনি এটা কথা কওকচোন কি কথা আপোনালোক বাপেক পুতেক দুইজনৰে হৈছে কি বৰ চিন্তাত থকা যেন লাগিছে মই কি চিন্তা কৰি থাকো সেই কথাবোৰ তোমাক বাৰে বাৰে কৈ থাকিব লাগিব নেকি হেৰি মৃত্তিক গত আছে ফোন এটা কৰি মাতকচোন নহ'লে এইবোৰ চিন্তাতে ক'ত কি কৰি থাকিব একো ঠিক নাই ৰঞ্জন তুমি তোমাৰ কষ্টৰ মূল্য এদিন পাবাই তোমাক এদিন সকলোৱে বুজি পাব সকলোতকৈ ডাঙৰ কথাটো হ'ল মই তোমাক বহুত আগতেই বুজি পাইছিলোঁ ৰুণক একেবাৰে ইয়াত ৰাখিলে ভাল হ'ব জানো প্ৰভাতে মিছা কথা কোৱা নাই ৰুণ আকৌ সেইখন ঘৰলৈ গ'লে কিবা এটা যে ঘটনা ঘটিব সেইটো ঠিক ভগৱানৰ কৃপাতহে আমি তাইক এবাৰ উভতাই পাইছোঁ এইবোৰ আপুনি কি কৈছে সঁচা কথাবোৰে কৈছোঁ আৰু আটাইতকৈ ডাঙৰ কথাটো শুনিলে তুমি আচৰিত হ'বা কি কথা তোমাৰ বান্ধৱী শৰ্মিলা এতিয়া উপমন্যৰ অফিচত শৰ্মিলা ৰঞ্জনক লৈ বেলেগে থাক বেলেগ কি और